নিশ্চয়কৈ প্ৰাঞ্জল, আমি পৰে পৰা নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক দেখাই আহিছো যে গুৱাহাটী মহানগৰীৰ যি হেঙেৰাবাৰী এল পি স্কুলৰ সৈপত যি ঘটনা সংঘটিত হ'ল, নৃশংস হত্যাকাণ্ড সংঘটিত হ'ল, হত্যাকাণ্ডৰ সমূহ ঘটনা আমি আপোনালোকৰ নিউজ 18 অসম নৰ্থ ইষ্টক দেখাই আহিছো আৰু আমি বৰ্তমান সেই ঘটনাস্থলীত উপস্থিত আছো। মোৰ সতীৰ্থ অপূৰ্বক দেখুৱাবলৈ অনুৰোধ কৰিম, যি কেমেৰা পাৰ্চন অপূৰ্বক দেখুৱাবলৈ অনুৰোধ কৰিম, যে এতিয়াও বৰ্তমান যথেষ্ট লোক আছে, আমি তেওঁলোকৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম। যিহেতু এটা কথা গম পোৱা গৈছে যে তিলেশ্বৰ নামৰ মূল অভিযুক্তজন, তেওঁ যিহেতু হানি খোজে হত্যা কৰিছিল এই খগেন দাস নামৰ যুৱকজনক, আৰু এটা কথা নিশ্চয়কৈ স্পষ্টকৈ গম পোৱা গৈছে যে এই তিলেশ্বৰ নামৰ যিজন যুৱক আছিল, বহুদিনৰ পৰা বা কেইবাদিনো ধৰি তেওঁ ইয়াত এই যি হেঙেৰাবাৰী অঞ্চলত তেওঁ সন্ত্ৰাস সৃষ্টি কৰি আহিছিল বুলি জানিবলৈ পোৱা গৈছে। আৰু এটা কথা স্পষ্টকৈ ক'ব লাগিব, যিহেতু তেওঁ বহুদিনৰ পৰা ধৰি এনেদৰে সন্ত্ৰাস সৃষ্টি কৰি আহিছিল আৰু তেওঁ বিভিন্ন কাৰণত যিসকল পথচাৰী আছিল বা ওচৰ চুবুৰীয়া যিসকল লোক আছিল তেওঁলোকৰ সৈতেও তেওঁৰ মতভেদ আছিল। কিন্তু এটা কথা বৰ্তমানে স্পষ্ট হৈ পৰিছে যে পুৱাৰ ভাগত যিহেতু তিলেশ্বৰে এখন হাতত চুৰিলৈ ওলাই আহিছিল আৰু চুৰিলৈ ওলাই অহাৰ পিছতেই এগৰাকী মহিলাৰ সৈতে তেওঁ তৰ্কত লিপ্ত হৈছিল। তৰ্কত লিপ্ত হোৱাৰ পিছতে যি এই খগেন দাস নামৰ যুৱকজন আছিল, খগেন দাস নামৰ যুৱকজনে হয়তো তেওঁলোকৰ সেই তৰ্ক বা বাদ বিতণ্ডা তেওঁলোকে ৰোধ কৰিবলৈ আহিছিল খগেন দাসে। কিন্তু এটা কথা স্পষ্ট যে খগেন দাসে ৰোধ কৰিবলৈ অহাৰ পিছতেই এই তিলেশ্বৰ নামৰ যিজন যুৱক আছিল, যুৱকজনৰ হাতত থকা চুৰিৰে তেওঁক প্ৰহাৰ কৰা হৈছিল। তাৰপিছতে এখন চকীৰে তেওঁক পুনৰ প্ৰহাৰ কৰা হৈছিল। তাৰপিছত যি খগেন দাস আছিল, খগেন দাসক মূৰত এখন চুৰিৰে প্ৰহাৰ কৰিছিল এই তিলেশ্বৰ নামৰ যুৱকজনে। আৰু তিলেশ্বৰ নামৰ যুৱকজন উজ্জ্বল নগৰত থাকে বুলি জানিবলৈ পোৱা গৈছে আৰু বৰ্তমানে আৰক্ষীয়ে কৰায়ত্ব কৰিছে এই তিলেশ্বৰ নামৰ যুৱকজনক। আৰু এটা কথা স্পষ্টকৈ ক'ব লাগিব যে প্ৰাঞ্জল, যিহেতু পুৱাৰ ভাগতে মহানগৰী পুৱাৰ ভাগতে যিহেতু আজি বিজয়া দশমী, বিজয়া দশমীৰ দিনাখন এনেদৰে পুৱাৰ ভাগত মহানগৰীৰ মাজমজিয়াত এনেদৰে হত্যাকাণ্ড যিটো সংঘটিত হৈছে, নৃশংস হত্যাকাণ্ড সংঘটিত হৈছে, তাৰ কিন্তু প্ৰকৃত ৰহস্য কিবা, প্ৰকৃত কি কাৰণতে এই তিলেশ্বৰ নামৰ যুৱকজনে যি খগেন দাস নামৰ যুৱকজনক হত্যা কৰে তাৰ কিন্তু প্ৰকৃত তথ্য এতিয়াও পোৱা নাই। কিন্তু পৰৱৰ্তী সময়ত যি আৰক্ষী আছে, আৰক্ষী প্ৰশাসনৰ যি তেওঁলোকে ইতিমধ্যে অভিযান চলাইছে বা তেওঁলোকৰ সোধপোছ অব্যাহত ৰাখিছে, যিহেতু তিলেশ্বৰক ইতিমধ্যে কৰায়ত্ব কৰিছে আৰু সোধপোছৰ অন্ততহে প্ৰকৃত কাৰণটো পোহৰলৈ আহিব, কিয়নো বিভিন্ন কাৰণত হয়তো তিলেশ্বৰে এই খগেশ্বৰ নামৰ লোক খগেন নামৰ লোকজনক হত্যা কৰিব পাৰে বা তেওঁৰ সৈতে আগৰ কিবা তেওঁলোকৰ মাজত মতভেদ থাকিব পাৰে বা শত্ৰুতা ভাৱ থাকিব পাৰে। কিন্তু পৰৱৰ্তী সময়ত এইটো লক্ষণীয় হ'ব যে কি কাৰণে তিলেশ্বৰ নামৰ যুৱকজনে খগেন দাস নামৰ যুৱকজনক হত্যা কৰিলে। আমি পুনৰবাৰ সেই পৰিৱেশ দেখাব বিচাৰিছোঁ, এইকণ জেগাতে যি ঠাইতে তেজেৰে ৰাঙলী হৈ আছিল, আচলতে তেজৰ ডুঙা ইয়াত বৈ গৈছিল আৰু পুৱাৰ ভাগতে এনেদৰে পুৱা 6 বজাৰ পৰা এনেদৰে সংঘটিত হৈছিল তেওঁলোকৰ হতাহতি। আৰু হতাহতিৰ পিছতে প্ৰায় 7 বজাতে তিলেশ্বৰ নামৰ যুৱকজনে, যিয়ে খগেন দাস নামৰ যুৱকজন আছিল, খগেন দাসক এখন চকীৰে প্ৰহাৰ কৰিছিল। চকী প্ৰহাৰৰ পিছতে এখন চুৰি লৈ তেওঁ পুনৰ প্ৰহাৰ কৰিছিল এই খগেন দাসক, আৰু প্ৰথমে মূৰত আঘাত কৰিছিল, তাৰপিছতে তেওঁ পেটত আৰু সম্পূৰ্ণ তেওঁ গাত তেওঁ প্ৰহাৰ কৰিছিল, ওপৰ জোপৰি তেওঁ হত্যাৰ চেষ্টা কৰিছিল। শেষত যি এই যুৱকজন আছিল, খগেন দাস নামৰ যুৱকজন, অৱশ্যে মৃত হ'ল। আৰু আমি যিসকল লোক আছিল তেওঁলোকৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম, তেওঁলোকৰ পৰা জানিবলৈ যত্ন কৰিম, যদি সম্ভৱ হয় ওচৰ চুবুৰীয়া যিসকল লোক আছিল তেওঁলোকৰ পৰা জানিম, যিহেতু পুৱাৰ ভাগতে এনেদৰে সংঘটিত হৈছিল হত্যাকাণ্ড। আমি তেওঁলোকৰ সৈতে কথা পাতিম, তেওঁলোকৰ পৰা জানিম, যিহেতু যিসকল প্ৰত্যক্ষদৰ্শী আছে, প্ৰত্যক্ষদৰ্শীসকল বৰ্তমানো উপস্থিত আছে। বাইদেউ আপোনালোকে দেখিছিল নেকি ঘটনা? দেখা নাই, এই মাত্ৰ আহিছো মই। চিনি পাই নেকি? যি চিনি নাপাওঁ। আমি মাত্ৰ আহিছোহে, মানুহ দেখিহে জম খালো বোলে, কিয় মানুহ ইমান জম লাগিছে গোটেই দেখা নাই আকৌ। যিহেতু পুৱাৰ ভাগতেই এনেকুৱা ধৰণৰ ঠাইত দেখা নাই, এইমাত্ৰ আহিছোহে আমি, একো দেখা নাই। হেঙেৰাবাৰীত এনেকুৱা ঘটনা হয়তো এইবাৰ প্ৰথম হৈছে বা এনেকুৱা বিভিন্ন গুৱাহাটীৰ বিভিন্ন ঠাইত এনেধৰণৰ ঘটনা হৈ থাকে, কি ক'ব বিচাৰিব? আমিতো হেঙেৰাবাৰীত আজিকালি দেখা নাই এনেকুৱা হোৱা, কিন্তু এইবাৰে প্ৰথম শুনিলোহে, কিন্তু দেখাই নাপালো কি হ'ল। ইমান নিশ্চয়কৈ ক'ব লাগিব, যিসকল লোকে দেখিছিল তেওঁলোকে ইতিমধ্যে তেওঁলোকৰ ভাষ্য আমি ইতিমধ্যে নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক দেখুৱাই আহিছোঁ যে যিহেতু তেওঁলোকৰ মাজত সংঘৰ্ষ হৈছিল বুলি কৈছে বা তেওঁলোকৰ মাজত তৰ্ক বা বাক বিতণ্ডা হৈছিল বুলি কৈছে, যিহেতু গণেশগুৰি এই যে হেঙেৰাবাৰী ৰাস্তা আছে, হেঙেৰাবাৰী ৰোড আছে, ৰোডটোত যথেষ্ট যানজঁট, আৰু যানজঁট সৃষ্টি কৰা এই যি একাংশ ই ৰিক্সা চালক আছে, ই ৰিক্সা চালকসকলে যাত্ৰীসকলক লৈ প্ৰায় মত বাক বিতণ্ডাত লিপ্ত হোৱা দেখা যায়। বাক বিতণ্ডাত লিপ্ত হোৱাৰ পিছতে তেওঁলোকৰ মাজত হয়তো শত্ৰুতাৰ ভাৱ আহি পৰিছে
কৰিব পাৰে কিন্তু এটা কথা স্পষ্টকৈ এতিয়া ক'ব নোৱাৰি যে হয়তো তেনেকুৱা কাৰণতে হত্যা কৰিছে বা এই যি খগেন দাস নামৰ যুৱকজনক তেনেকুৱা কাৰণতে হত্যা কৰিছে বুলি আমি আমি প্ৰচাৰ কৰিব নোৱাৰিম কিয়নো যিহেতু বিভিন্ন কাৰণ থাকিব পাৰে যিহেতু আগৰ পৰা তেওঁলোকৰ মাজত শত্ৰুতাৰ ভাৱ থাকিব পাৰে বা যি তেওঁলোকৰ ঘনিষ্ঠতা আছিল বুলিও ইতিমধ্যে জানিব পৰা গৈছে তেওঁলোকৰ মাজত কিবা পাৰিবাৰিক সংঘৰ্ষও থাকিব পাৰে বা যিহেতু তেওঁলোকৰ মাজত কিবা পৰিয়াল কেন্দ্ৰিক কিবা থাকিব পাৰে বা অন্য তেনেকুৱা কিছু কাৰণতো হ'ব পাৰে বা যাত্ৰীক লৈও তেওঁলোকৰ মাজত সংঘৰ্ষ হ'ব পাৰে বা তেওঁলোকৰ মাজত বাক বিতণ্ডা হ'ব পাৰে কিন্তু এটা স্পষ্টকৈ ক'ব লাগিব একাংশ ই ৰিক্সা চালকে যি বাক বিতণ্ডাৰ সৃষ্টি কৰে বা গুৱাহাটী মাজমজিয়াত থকা এই যি এই হেঙেৰাবাৰী পথত যিসকল একাংশ লোক আছে যিসকল একাংশ ই ৰিক্সা চালক আছে তেওঁলোকৰ মাজত প্ৰায়ে বাক বিতণ্ডা হোৱা দেখা যায় তেওঁলোকৰ মাজত প্ৰায়ে কাজিয়াৰ সৃষ্টি হোৱা সূত্ৰপাত হোৱা দেখা যায় কিন্তু এটা স্পষ্টকৈ ক'ব লাগিব যে গুৱাহাটী মহানগৰীত এনেদৰে যি হেঙেৰাবাৰী LP স্কুল আছে LP স্কুলৰ সমীপতে এনেদৰে পুৱাৰ ভাগতে প্ৰায় 6 বজাতে মই পুনৰবাৰ কৈছোঁ পুৱা 6 বজাতেই এনেদৰে দুয়ো যি খগেন দাস আৰু তিলেশ্বৰ নামৰ যুৱক দুজন আছিল প্ৰায় 6 বজাতে তেওঁলোকৰ মাজত বাক বিতণ্ডাৰ সৃষ্টি হৈছিল আৰু এগৰাকী মহিলাৰ সৈতে প্ৰথমে তিলেশ্বৰ নামৰ যুৱকজনে তেওঁলোক বাক বিতণ্ডাত লিপ্ত হৈছিল তাৰপিছতে দেখা পোৱা গৈছে যে যি এই খগেন দাস আছিল খগেন দাস তেওঁক ৰখাবলৈ আহিছিল হয়তো বা যি এই দুগৰাকী মহিলা আৰু যি তিলেশ্বৰৰ মাজত বাক বিতণ্ডা হৈছিল বা তেওঁলোকৰ কাজিয়া হৈছিল আৰু আমি ভিজুৱেল দেখাইছোঁ যে তিলেশ্বৰে সেই মহিলাগৰাকীক হাত উঠোৱা দেখিবলৈ পোৱা গৈছে হয়